পরিস্থিতি আগতকৈ ভয়াবহ হ'ব। পরিস্থিতি অলপ আগতকৈ ভয়াবহ হ'ব। তথাপি কিহৰ ৰিস্ক ল'ব খুজিছে হিমন্ত বিশ্বই? আৰু আমি সেইখিনি ৰিস্ক ল'ব লাগিব। কিবা বিকল্প আছেনে? মাস্ক ব্যৱহাৰ কৰা, অযথা ঘৰৰ পৰা নোলোৱাক বাদ দি বেলেগ বিকল্প আজিৰ দিনত একো নাই। ঘৰৰ ল'ৰা ঘৰলৈ উভতিবই। অসমীয়া ল'ৰা চাইকেল চলাই জম্মুৰ পৰাই আহি আছে, তেওঁলোকক আমি কোন পুলিচ লগাই ক'ম যে আপোনালোক ঘৰলৈ উভতি আহিব নালাগে? পৰিস্থিতি আগতকৈ ভয়াবহ হ'বলৈ গৈ আছে, তথাপিও বহিৰাজ্যত আবদ্ধ অসমীয়াসকলক ঘূৰাই অনাৰ সেই প্ৰত্যাহ্বান গ্ৰহণ কৰিবলৈ সাজু অসম চৰকাৰ। পৰিস্থিতি অলপ আগতকৈ ভয়াবহ হ'ব, কিন্তু এতিয়ালৈকে যদি আপোনালোকে লক্ষ্য ৰাখে যে বাহিৰৰ পৰা অহা প্ৰতিগৰাকী মানুহৰ বেমাৰ প্ৰাৰম্ভিক অৱস্থাতে আমি ধৰি হস্পিটেলাইজ কৰিব পাৰিছোঁ, গতিকে প্ৰত্যাহ্বানৰ কাৰণে আমি সাজু হৈ আছোঁ। কিন্তু মানুহখিনিক নানিব বুলি কোৱা কথাটো ভাৰত চৰকাৰেও মানিব খোজা নাই, আৰু মানুহখিনিয়ে নিজেও নামানে। সৰু সৰু ল'ৰা ছোৱালীবিলাকক যদি আমি কৈ থাকোঁ আহিব নালাগে, এটা সময়ত ল'ৰা ছোৱালীবিলাকে বিভিন্ন ৰাজ্যত বেয়া ধৰণৰ ঘটনাও কৰি দিব পাৰে, যাৰ কাৰণে পিছত আমি সামাজিকভাৱে দায়বদ্ধ হ'ব লাগিব। বিপদ থকা সত্ত্বেও বহিৰাজ্যত মৃত্যুমুখত পৰিবলৈ এৰি দিব নোৱাৰে অসমীয়া লোকক, সেই ৰিস্ক ল'বলৈ সেই চৰকাৰ সাজু হৈছে। আনিব লাগিবই, আনাৰ ফলত আমাৰ বিপদো আছে, কিন্তু তেওঁলোকো অসমীয়া মানুহ, তেওঁলোকক আমি বেলেগ প্ৰদেশতো মৃত্যুৰ মুখত পৰিব দিব নোৱাৰোঁ। গতিকে আমাৰ দায়িত্ব আমি তেওঁলোকক ট্ৰিটমেণ্টটো কৰিব লাগিব, চাবও লাগিব, আৰু আমি সেইখিনি ৰিস্ক ল'ব লাগিব। তাৰ বিকল্প একো নাই, কাৰণ সেই ৰাজ্যবিলাকৰ পৰা তেওঁলোকক লাহে লাহে সেই চৰকাৰবিলাকে যাব নিৰ্দেশ দিছে। অসমীয়া ল'ৰা চাইকেল চলাই জম্মুৰ পৰাই আহি আছে, তেওঁলোকক আমি কোন পুলিচ লগাই ক'ম যে আপোনালোক ঘৰলৈ উভতি আহিব নালাগে? জন আন্দোলনে কৰোণাৰ পৰা কেৱল ৰক্ষা কৰিব আমাক। আমি সাজু হোৱাৰ বাদে হস্পিটেল বঢ়োৱাক বাদ দি, মাস্ক ব্যৱহাৰ কৰা, অযথা ঘৰৰ পৰা নোলোৱাক বাদ দি বেলেগ বিকল্প আজিৰ দিনত একো নাই। যে দুইফালে ষ্টাম্প থকা মানুহ ৰাস্তাত দেখিলে সকলোৱে যাতে একে স্বৰে চিঞৰি উঠে যে আপুনি কিয় ৰাস্তাত ওলাইছে, তেওঁলোকৰ বিৰুদ্ধে পাব্লিকে মাত মাতিব লাগে। যদি কোনোবা ব্যক্তিক দেখে পুলিচক জনাব লাগে, 104ত ফোন কৰিব লাগে, 100ত ফোন কৰিব লাগে, আৰু এইটো এটা জন আন্দোলনত পৰিণত কৰিব লাগে। ব্যুৰো ৰিপৰ্ট, ইসান নিউজ।